নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বিশেষভাৱে আলোচনা কৰিবলৈ লৈছোঁ 7 ডিচেম্বৰ তাৰিখে অসম চৰকাৰৰ কেবিনেট বৈঠকত গ্ৰহণ কৰা কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত সম্পৰ্কে, যিবোৰ সিদ্ধান্তই আপোনালোকৰ জীৱনত বহু ক্ষেত্ৰত প্ৰভাৱ পেলাব। গতিকে আজি আমি এই ভিডিঅ'টোত যোৱাকালি কেবিনেটে গ্ৰহণ কৰা সিদ্ধান্তসমূহৰ ওপৰত আলোচনা কৰিব বিচাৰিছোঁ। প্ৰথম সিদ্ধান্তটো চাওক, গৰ্ভৱতী মহিলাৰ বাবে আৰ্থিক সকাহ। যিহেতু অসম চৰকাৰে গৰ্ভৱতী মহিলাসকলক বিশেষভাৱে আৰ্থিক সকাহ প্ৰদান কৰি আহিছিল, এতিয়া নতুনকৈ এই ক্ষেত্ৰত ডিচিশ্যন গ্ৰহণ কৰা হৈছে যে চিকিৎসালয়ৰ পৰা ৰেহাই পোৱাৰ পাছত জননী শিশু সুৰক্ষা কাৰ্যক্ৰমৰ অধীনত জনস্বাস্থ্য সুবিধাৰ অধীনত ঘৰলৈ যাতায়াতৰ খৰচ বহন লক্ষ্যৰে গৰ্ভৱতী মহিলাক প্ৰত্যক্ষ বেংক হস্তান্তৰৰ জৰিয়তে 700 টকা প্ৰদানৰ ক্ষেত্ৰত অনুমোদন জনোৱা হৈছে। লগতে ৰাজহুৱা স্বাস্থ্য সুবিধাসমূহত প্ৰতিষ্ঠানিক প্ৰসৱৰ সুবিধা লোৱা সকলো গৰ্ভৱতী মহিলাক অন্তৰ্ভুক্ত কৰিবলৈ লক্ষ্য স্থিৰ কৰা হৈছে। জননী সুৰক্ষা যোজনাৰ অধীনত লাভৰ উপৰি হিতাধিকাৰীয়ে অতিৰিক্ত আৰ্থিক সকাহ হিচাপে চিকিৎসা গ্ৰহণৰ অন্তত গ্ৰাম্যাঞ্চলত 2100 টকা আৰু নগৰ অঞ্চলত 1700 টকা লাভ কৰিব। গতিকে এইখিনি গৰ্ভৱতী মহিলাসকলৰ বাবে যোৱা কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। নেক্সটটো চাওক, ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত 40 লাখ নতুন হিতাধিকাৰী। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত 40 লাখ নতুন হিতাধিকাৰীৰ অন্তৰ্ভুক্তকৰণ কৰা হ'ব। নতুন যোগ্য হিতাধিকাৰীসকললৈ ৰেচন কাৰ্ডৰ বিতৰণত অনুমোদন জনাইছে আৰু এই উদ্যমে সুবিধাৰ পৰা বঞ্চিত পৰিয়ালসমূহৰ বাবে সঠিক পুষ্টিজনিত লাভালাভ নিশ্চিত কৰিব। খাদ্য সুৰক্ষা আইনৰ অধীনত এইটো এটা অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত হয়, অৰ্থাৎ নতুনকৈ বহুতে এতিয়া ৰেচন কাৰ্ড লাভ কৰিব। নেক্সটটো চাওক, BTC এলেকাৰ উন্নয়নৰ বাবে পুঁজি নিৰ্ধাৰণ কৰিছে। BTC এলেকাৰ উন্নয়নৰ বাবে 2022-23 বিত্তীয় বৰ্ষৰ বাবে প্ৰথম কিস্তি হিচাপে ৰাজ্যৰ অধীনলৈ অগ্ৰাধিকাৰ ভিত্তিক উন্নয়ন SOPD জি পুঁজিৰ অধীনত 361.42 কোটি টকা ইতিমধ্যে অনুমোদন জনাইছে। আৰু এটা চাফাই কৰ্মচাৰীসকলৰ বাবে বিশেষ এটা গুৰুত্বপূৰ্ণ ইয়াত সিদ্ধান্ত আছে। সেই সিদ্ধান্তটো আপোনালোকে চাওক, চাফাই কৰ্মচাৰীৰ অধিকাৰৰ সুৰক্ষা নিশ্চিত কৰিবলৈ চাফাই কৰ্মচাৰীৰ বাবে ৰাজ্যিক আয়োগ গঠনৰ বাবে বিধেয়কৰ খচৰাত অনুমোদন জনাইছে। ভূমিকাসমূহ চাওক, মেনুৱেল স্কেভেঞ্জাৰ হিচাপে নিয়োগ নিষেধাজ্ঞা আৰু পুনৰ্বাসন আইন 2013 ৰূপায়ণ নিৰীক্ষণ। 3টা পদ সৃষ্টিৰে নিয়োগ প্ৰক্ৰিয়াৰ আৰম্ভণি কৰিব 2টা কনিষ্ঠ সহায়ক আৰু 1টা চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নিয়োগৰ দ্বাৰা। গতিকে নিয়োগৰো সুবিধা ইয়াত ওলাব। নেক্সট চাওক, অসম আৰক্ষীৰ শ্বহীদৰ নিকসকলৰ যোগ্য আৰু অৰ্হতা সম্পন্ন নিকটাত্মীয়ক তৃতীয় চতুৰ্থ বৰ্গৰ পদত নিযুক্তিৰ অনুমোদন জনাইছে। গতিকে অসম আৰক্ষীৰ যিসকল শ্বহীদ আছে তেওঁলোকৰ যিকোনো পুত্ৰ বা কন্যা বা অন্যান্য নিকটাত্মীয়ক তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত নিযুক্তি দিয়া হ'ব। অৰ্হতা সম্পন্ন নিকটাত্মীয়ক মূল্যায়নৰ বাবে স্ক্ৰিনিং কমিটি গঠনৰ লগতে প্ৰাৰ্থীৰ নিযুক্তি চূড়ান্ত কৰাৰ বাবে নিৰ্ধাৰিত পদ্ধতি ধাৰ্যত অনুমোদন। যোৱা কেবিনেটৰ বৈঠকত অন্য এটা অতিকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত, যিটো সিদ্ধান্তই নিবনুৱাসকলৰ বাবে আনন্দৰ খবৰ কঢ়িয়াই আনিছে। বিশেষকৈ বন বিভাগত খালী হ'ব 1666টা পদ। এই 1666টা পদৰ নিযুক্তিৰ বাবে ইতিমধ্যে অসম চৰকাৰে অনুমোদন জনাইছে। অসমৰ যুৱক যুৱতীক 1 লাখ চৰকাৰী চাকৰি প্ৰদান কৰাৰ লক্ষ্যৰ অংশ হিচাপে পৰিৱেশ আৰু বন বিভাগত ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি বৰ্ডৰ SLPRBৰ দ্বাৰা খালী হৈ থকা 1666টা পদৰ নিযুক্তিত অনুমোদন জনাইছে। খালী পদসমূহ আপোনালোকে চাই লওক। বনৰক্ষীৰ পদ আছে 1226টা, বনকৰ্মী গ্ৰেড এৰ পদ আছে 264টা আৰু অসম বন সুৰক্ষা কনিষ্টবল কামাণ্ডোৰ 279টা পদ আছে। চালকৰ পদ আছে 142টা আৰু ৰান্ধনীৰ 13টা। গতিকে এই পদসমূহৰ বাবে ইতিমধ্যে চৰকাৰে অনুমোদন জনাইছে। নতুন বন সুৰক্ষা বাহিনী সম্পৰ্কতো কিছু কথা ইয়াত কোৱা হৈছে। চাওক, বনাঞ্চল আৰু প্ৰাণীক সুৰক্ষাৰ উদ্দেশ্যে অসম বন সুৰক্ষা বাহিনী আইন 1986ৰ অধীনত তৃতীয় অসম বন সুৰক্ষা বাহিনী বেটেলিয়ন গঠনত অনুমোদন হ'ব। অৰ্থাৎ এই বন সুৰক্ষা বাহিনীত আৰু বহুতো নিযুক্তি ওলাব। সীমান্তৱৰ্তী অঞ্চলৰ বনাঞ্চল সুৰক্ষা আৰু ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি বৰ্ডৰ জৰিয়তে নিযুক্তিৰ বাবে লখিমপুৰ জিলাত
মুখ্য কাৰ্যালয়ৰ সৈতে 1115টা পদ সৃষ্টি কৰা হ'ব। গতিকে যিসকলে ইতিমধ্যে চাকৰি সন্ধানত আছে তেখেতসকলৰ বাবে অতিকৈ ভাল খবৰ। নেক্সট হ'ল দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ নাম সলনি কৰা হ'ব। এতিয়া মহান বীৰ লাচিত বৰফুকনৰ প্ৰতি শ্ৰদ্ধা জনাই দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ নাম সলনি কৰি লাচিত বৰফুকন পুলিচ একাডেমি কৰাত অনুমোদন জনাইছে। এইটো এটা আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। যিসকল ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ধৰণৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে এইটো অতিকৈ গুৰুত্বপূৰ্ণ। আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ সেইটো হ'ল APSC সন্দৰ্ভত সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত ঐচ্ছিক বিষয় বাতিল কৰা হৈছে। অৰ্থাৎ কম্বাইণ্ড কম্পিটিটিভ এক্সাম যি হয় APSCৰ আণ্ডাৰত, সেই APSC আণ্ডাৰত অনুষ্ঠিত হোৱা কম্বাইণ্ড কম্পিটিটিভ এক্সামত এখন অপশ্যনেল পেপাৰ থাকে যিখনক ঐচ্ছিক বিষয় বুলি কোৱা হয়। বিভিন্ন ঐচ্ছিক বিষয়ৰ প্ৰশ্ন কাকতৰ অমিল দূৰ কৰিবলৈ অসম লোকসেৱা আয়োগে অনুষ্ঠিত কৰা সংযুক্ত প্ৰতিযোগিতামূলক মূল পৰীক্ষাৰ পৰা ঐচ্ছিক বিষয় ইতিমধ্যে বাতিল কৰা হৈছে। ইয়াৰ ফলত কি হ'ব চাওক, সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত বৰ্ণনাত্মক উত্তৰ লিপিৰ মূল্যায়নৰ মান উন্নত কৰি সকলো প্ৰাৰ্থীৰ সৈতে সমদৃষ্টি নিশ্চিত কৰিব। উত্তৰ লিপিৰ মূল্যায়নৰ সময়ত প্ৰাৰ্থীসকলৰ মানসম্পন্নতা নিশ্চিত কৰিব পৰা হ'ব। গতিকে এইটো সকলোৰে বাবে গুৰুত্বপূৰ্ণ। আৰু ইয়াৰ লগতে যিহেতু অসম চৰকাৰে আৰু কেইদিনমানৰ পাছতে APSCৰ বহুতো পদৰ বাবে ইতিমধ্যে জাৰি কৰিব। সেনাবাহিনীৰ প্ৰাক্তন কৰ্মচাৰীৰ বাবে সংৰক্ষণ। অসমৰ প্ৰাক্তন সেনাবাহিনীৰ খচৰা ৰাজ্যিক সেৱাত প্ৰথম বৰ্গ দ্বিতীয় বৰ্গৰ পদ সংৰক্ষণ হ'ব। নিয়মাৱলী 2022 তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পদত সেনাবাহিনীৰ প্ৰাক্তন কৰ্মচাৰীৰ দিয়া নিযুক্তিত সংৰক্ষণৰ সৈতে সংগতি ৰাখি অনুমোদন জনোৱা হৈছে। প্ৰথম আৰু দ্বিতীয় বৰ্গৰ পদত 2% আসন প্ৰাক্তন সেনাবাহিনীৰ বাবে সংৰক্ষিত হ'ব। ইয়াৰ জৰিয়তে প্ৰথম আৰু দ্বিতীয় বৰ্গৰ পদত প্ৰাক্তন সেনাবাহিনীক নিযুক্তিৰ ক্ষেত্ৰত সংৰক্ষণৰ সুবিধা বৃদ্ধি কৰা হ'ব। নৱীকৰণযোগ্য শক্তিৰ প্ৰসাৰৰ ক্ষেত্ৰতো কিছুমান ইয়াত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, সেইখিনিও আপোনালোকে চাই থওক। জীৱনধাৰা আৰু ঘৰুৱা গ্ৰাহকৰ বাবে সকাহ। জীৱনধাৰা আৰু ঘৰুৱা গ্ৰাহকক ৰেহাই দিয়াৰ বাবে APDCLক 285 কোটি টকাৰ লক্ষ্যযুক্ত ৰাজসাহায্য প্ৰদান কৰা হ'ব। ৰাজসাহায্যৰ পেকেজটো আপোনালোকে চাই লওক। জীৱনধাৰা শ্ৰেণীৰ অধীনৰ গ্ৰাহকসকলৰ বাবে এমাহত প্ৰতিদিনে 1.5 কিলোৱাট অৰ্থাৎ 45 ইউনিট ব্যৱহাৰৰ বাবে শক্তি মাচুলৰ ওপৰত প্ৰতি ইউনিটত 1 টকাৰ ৰাজসাহায্য পাব। ঘৰুৱা শ্ৰেণীৰ অধীনৰ গ্ৰাহকসকলৰ বাবে এমাহত 120 ইউনিটলৈকে ব্যৱহাৰৰ বাবে শক্তি মাচুলৰ ওপৰত প্ৰতি ইউনিটত 0.75 টকাৰ ৰাজসাহায্য লাভ কৰিব। এইকেইটা বহুত গুৰুত্বপূৰ্ণ হয়। আৰু মৈত্ৰীৰ অধীনত থানা বিকাশ কেনেকৈ কৰিব সেই সম্পৰ্কেও ইতিমধ্যে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। আৰক্ষী থানাৰ উন্নীতকৰণ আৰু আধুনিকীকৰণৰ বাবে চৰকাৰৰ প্ৰচেষ্টাৰ অংশ হিচাপে মৈত্ৰী আঁচনিৰ অধীনত বিভিন্ন জিলাত 162টা থানা নিৰ্মাণ আৰু উন্নয়নৰ বাবে 523.69 কোটি টকাত অনুমোদন জনাইছে। এইখিনি হ'ল যোৱা কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এই সিদ্ধান্তসমূহৰ পৰা আপোনালোকে নিশ্চয় গম পাইছে যে বহুতো ভাল খবৰ ইতিমধ্যে আমালৈ আহি আছে। সকলে বিশেষকৈ সংস্থাপনৰ আশা কৰি আছে সেইসকলৰ বাবেও যথেষ্ট ভাল খবৰ আহিছে। তাৰ লগতে যিসকলে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈ বা নিজৰ পিতৃ মাতৃক হেৰুৱাইছে বিভিন্ন কৰ্মস্থানত, তেওঁলোকৰ বাবেও চৰকাৰী সুবিধা আহি আছে। লগতে নতুন নতুন হিতাধিকাৰীও সৃষ্টি হ'ব। গতিকে চৰকাৰে যিসমূহ সিদ্ধান্ত ঘোষণা কৰিছে এই সিদ্ধান্তসমূহ যদি কাৰ্যকৰী হয় নিশ্চয় অসমৰ উন্নতি দ্ৰুত গতিত আগবাঢ়িব। আজি ভিডিঅ'টোত আমি এই কথাখিনি আপোনালোকৰ বাবে আগবঢ়ালোঁ। যদি ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।